ধনিয়া ভেটি গাঁও পঞ্চায়তত গাঁও সভাত উত্তপ্ত পৰিস্থিতি নগাঁও জিলাৰ ঢিং উন্নয়ন খণ্ডৰ অন্তৰ্গত ধনিয়া ভেটি গাঁও পঞ্চায়তৰ গাঁও সভাত আজি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় জানিব পৰা মতে পঞ্চায়তটোৰ সভানেত্ৰী আৰু সচিবে মিলি একাংশ ৱাৰ্ড সদস্য সদস্যাক অন্ধকাৰত ৰাখি নিজৰ খয়ালসূচী মতে চলাই আহিছিল পঞ্চায়তটোৰ কাম কাজ পঞ্চায়তটোৰ সচিব আবুল কালাম আজাদে সভানেত্ৰী পাৰ্বিনা বেগমক লৈ পঞ্চায়তটোত চলাই গৈছিল অবাধ দুৰ্নীতি ইয়াৰ উপৰি পঞ্চায়তটোৰ চৰকাৰী গৃহৰ জিঅ' টেকৰ সময়ত সভানেত্ৰীৰ ঠাইত স্বামী উপস্থিত থকাৰ লগতে অৰুণোদয় আঁচনিৰ ফৰ্ম বিতৰণ কৰাৰ নামতো অনিয়মৰ অভিযোগ উত্থাপন হৈ আহিছিল যাৰ ফলত সভানেত্ৰী আৰু সচিবৰ বিৰুদ্ধে সোভিত হৈ আছিল একাংশ ৱাৰ্ড সদস্য সদস্যৰ লগতে পঞ্চায়তটোৰ একাংশ ৰাইজ আজি ধনিয়া ভেটি গাঁও পঞ্চায়তৰ কাৰ্যালয়ত এখন বিশেষ গাঁও সভা অনুষ্ঠিত হয় পঞ্চায়তটোৰ সভানেত্ৰী পাৰ্বিনা বেগমৰ সভাপতিত্বত অনুষ্ঠিত হোৱা বিশেষ গাঁও সভাখনত বিকশিত ভাৰত নিশ্চিত নিয়োগ জীৱিকা মিছন আইন দুহেজাৰ পঁচিছৰ ওপৰত পৰ্যালোচনা আৰু সজাগতা নতুন কৰ্ম পৰিকল্পনাৰ ওপৰত সজাগতা বাল্য বিবাহ নিৰ্মূলৰ ওপৰত সজাগতা আৰু যক্ষ্মা ৰোগমুক্ত পঞ্চায়ত আৰু ইয়াৰ ওপৰত সজাগতা আদিৰ কাৰ্যসূচীৰ ওপৰত সভাখন অনুষ্ঠিত হৈছিল ইয়াৰ মাজতে পঞ্চায়তটোৰ একাংশ ৱাৰ্ড সদস্য সদস্যই আৰু একাংশ ৰাইজে নিজৰ খুব উজাৰি সভানেত্ৰী আৰু সচিবক প্ৰশ্ন কৰাত সভানেত্ৰীয়ে সভা ভংগ কৰি গুচি যায় হয় আমি আপোনাৰ ধুনীয়াবেটি পঞ্চায়তটো আমি চাওক ঘুমুৱুৰি পঞ্চায়তৰ পৰা চাৰিটা ৱাৰ্ড ধুনীয়াবেটি পঞ্চায়তৰ লগত আমাক চামিল কৰিলে চৰকাৰে কিন্তু আমি ভবা নাছিলোঁ যে ধুনীয়াবেটি পঞ্চায়তটো ইমান দুৰ্নীতিয়ে লুটি পুতি খোৱা এই পঞ্চায়তটোত হৈছে এনেকুৱা আপোনাৰ আজি চাওক মানুহে এই পঞ্চায়তত কিবা এটা বস্তু বিচাৰিবলৈ মানুহে ইয়াত ভয় খায় কাৰণ এই পঞ্চায়তটোৰ নীতি নিয়ম ইমান বেয়া য'ত নেকি আমাৰ পুমোৰা ভোমৰাগুৰি পঞ্চায়তটো বহুত ভাল আছিল ইয়াক চাই কাৰণ ইয়াৰ যিসকল প্ৰতিনিধি তেওঁলোকে নিজকে নিজেই নিজেই চব কাম কৰে নিজৰ নিজৰ মেম্বাৰসকলে নিজে নিজে একো নাজানে আৰু এই পঞ্চায়তত মানে আপোনাৰ যিগৰাকী বৰ্তমান ছেক্ৰেটেৰী তেওঁটো একোৱেই নাজানে তেওঁৰ ওচৰত আপোনালোকে যি বিচাৰে একো বস্তুৱেই নাজানে আজি ঘৰবিলাকক কিবা শুনিছোঁ যে জিঅ' টেক আকৌ নতুনকৈ কৰিবলগীয়া যে কিছুমান কেঞ্চেল এতিয়া তেওঁ কেইটামান ৱাৰ্ডতে কাম কৰি থাকে আনখিনি ৱাৰ্ডত তেওঁ আজিলৈকে হ'বই লোৱা নাই যেনে আমাৰ দহ নম্বৰ ৱাৰ্ডত আমি ট্ৰাইবেল মানুহক লৈ এটা আমাৰ দহ নম্বৰ ৱাৰ্ড তাত আমাৰ ট্ৰাইবেল মানুহৰ এদিন এগৰাকী বাইদেউক পঠিয়াই দহজন মানুহৰ ঘৰ খালী তেওঁলোকে জিঅ' টেকিং কৰিলে এতিয়ালৈকে তাত প্ৰায় ত্ৰিছ পঁয়ত্ৰিছটা জিঅ' টেকিঙৰ ঘৰৰ কাম পৰি আছে ইয়াৰ পৰা পঞ্চায়ত হ'ব মানুহ নাই ছেক্ৰেটেৰীক ফোন কৰিলে ৰিচিভ নকৰে এনেকৈ হ'লে ছেক্ৰেটেৰীজনৰ নামটো মই বৰ বেছি নাজানো কাৰণ নতুনটো এইটো পঞ্চায়তৰ এতিয়া দ্বাই আমি জনাওঁ যে আমাৰ যিগৰাকী বি ডি অ' ছাৰ তেখেতৰ ওচৰতে আমি তেখেতকে অনুৰোধ কৰোঁ যে ছাৰ আপুনি এই বস্তুটো অলপ তদন্ত কৰক ধনিয়া টি বেটি পঞ্চায়তটো অলপ পাৰে যেনী নিকাহ কৰক আজি যিবিলাক ঘৰ আহিছে মানুহবিলাকে শুদ্ধমতে ঘৰবিলাক পাব লাগে